Hi everyone, welcome back to my another mini vlog. আপোনালোকে যদি মোৰ আগৰ মিনি vlog চাইছে তেনেহলেতো গম পাইছে মই ফ্যামিলিৰ লগত এফালে আহি আছো আৰু ট্ৰেইনত আমি এবাৰ প্ৰথমবাৰ এনেকে ফ্যামিলিৰ লগত ইমান দূৰলৈ ট্ৰিপ এটা কৰিছো। ইয়া ৰাতিপুৱা শুই উঠি ব্ৰাশটো কৰি লৈছো আৰু এতিয়া বৰ্তমান পালোহি মুকুৰিয়া জংচন ইয়া আছে বিহাৰত। আৰু আপোনালোকেতো ইতিমধ্যে গম পাইছে যে আমি অসমৰ বাহিৰলৈ গৈ আছো। এইফালে দেহামনক দেখিবলৈ পাইছে ধুনীয়াকৈ শুই আছে আৰু আহি গ'ল আমাৰ গৰম গৰম একদম আদা দিয়া চাহ গতিকেনে চাহ খাই ললো সবে আৰু আহি পেলাই গাড়ীখন অকমান টাইম ৰখালে গতিকে আমিও হেয়া অকমান বাহিৰলৈ নামি মেলি বতাহ ললো কিন্তু বাহিৰত বহুত বেছি গৰম বিহাৰত মানে গৰমটো বহুত বেছি পালো দেই তাৰ পিছত দিয়া সন্ধিয়া সময়ত খালো মানে ৱাটাৰমেলন লৈ গৈছিলো মই আৰু এয়া ক্ৰছ কৰিছো আমি এতিয়া গংগা নদী তাৰ পিছতে খাই বৈ আজৰি হৈ আহিলো কিন্তু আপোনালোকক ভিডিঅ' কৰি দেখাব নহল গতিকেনে এয়া বিছনাখনতে ৰেডি কৰি লৈছো ইয়াতে যিহেতু শুব লাগিব এইকেইদিন মানে এইখনেই আমাৰ বিছনা আৰু গতিকে এয়া ভালকেনে ঠিকঠাক কৰি লৈছো মোৰ পিছে টোপনিটো বাও ধৰে দেই ট্ৰেইনত আপোনালোকৰ ধৰে নে নধৰে ক'বচোন মোক মানে গাড়ীত ট্ৰেভেল কৰিলে টোপনি ধৰেই ধুনীয়াকৈ আৰু আজি ভিডিঅ'ত ইমানে আছিলে দেই বাই বাই